শিল্পী ফার্নিচার নামে যার পরিচয়। যোরহাট চহরের এটি রোড তরাজানস্থিত আমার শোরুমলৈ আহক আর লৈ যাওক আপনার মন পছন্দর ফার্নিচার আর সুন্দরক সদায় পড়ায় তুলক আপনার মরমর ঘরখন। উল্লেখযোগ্য যে শারদীয় দুর্গাপূজা আর দেওয়ালির উপলক্ষে প্রিয় গ্রাহকসকলৈ আগ্রহ হয়েছে বিভিন্ন ধরনের অফার। আমার ব্র্যান্ড সমূহ হয়েছে সুপ্রিম, নীলকমল, কসমো, এলডার, জুয়ারি, অনামা, স্টিল এন্ড স্টাইল এন্ড উডেন ফার্নিচার। মনত রাখিব আমার স্পেশিয়াল অফার সমূহ দেওয়ালি পর্যন্ত বহাল থাকিব। গতি খরধর করক, নেহরুব এই সোনালি সুযোগ। আমার ঠিকনা সেলফি ফার্নিচার, অপোজিট এস আর পেট্রোল পাম্প, এটি রোড তরাজান। আমার ফোন নম্বর 7002559270। Well, good evening. You are watching News Now 24/7. In studio, I am Priya Das and let's see the news. In the eve of New Year, crowd by devotees at Moinapuriya Namghar. A report. প্রতি বছৰৰ প্ৰত্যেক দিনেই বিভিন্ন প্ৰান্তৰ ভক্তসম আহি ইয়াত সেৱা আগবঢ়াই আজি 1920 চনৰ প্ৰথম জানুৱাৰী বছৰৰ আৰম্ভণি দিনাখনি পুৱা 6 বজাৰ পৰাই অগণন ভক্ত আহি ইয়াত সেৱা কৰি শৰাই সঁফুৰা দি ঘৰলৈ ইতিমধ্যে গুচি গৈছে। এতিয়াও যথেষ্ট সংখ্যক ব্যক্তি ইয়ালৈ আছে। এই দেশৰ এতিয়া যিটো এটা অমংগল চলি আছে, বিশেষকৈ আমাৰ জাতিটোৰ যিটো অমংগলৰ সূচনা ঘটিছে, সেই মুহূর্তটো সেইসকলে আহি নিজৰ পৰিয়ালৰ লগতে পৰমপিতাক সেৱা জনাইছে যাতে দেশৰ সুমংগল হয়, অসমীয়া জাতিটো যাতে সুখ সংগঠিত হৈ থাকিব পাৰে। যিমানখিনি আমাৰ অপায় অমংগল আছে আমাৰ নিজৰ জাতি ভাষা সকলোৰে ক্ষেত্ৰত, আমি সকলোৱে মিলি ইয়াত সেৱা লৈছে। আৰু তেখেতসকলৰ যিসকল ভক্তপ্ৰাণ বৈষ্ণৱবৃন্দ ইয়ালৈ আহিছে, তেখেতসকলৰ ল'ৰা ছোৱালী পৰীক্ষা পঢ়া শুনা বা কৰ্মকে আদি কৰি তেওঁলোকে বছৰটো যাতে সুকলমে পাৰ কৰিব পাৰে তার প্রতি চিন্তা করে সেবা। এ প্রটেস্ট কল বাই অল আসাম টাই আহোম স্টুডেন্ট ইউনিয়ন, এ রিপোর্ট। অন 2nd January, Thursday, এ প্রটেস্ট ওয়াজ ডান ইন ফ্রন্ট অফ অফিস অফ দ্য ডেপুটি কমিশনার যোরহাট, দ্য প্রটেস্ট এগেইনস্ট সিটিজেনশিপ অ্যামেন্ডমেন্ট অ্যাক্ট। The protest organized by Jorhat District Committee and also joined Saudang Jatiya Parishad, Akham Khilpi Khamas, Jorhat District E-Media and Citizens of Jorhat. A report by Simanta Madhav Borua, News Now 24/7, Jorhat. A protest against Ka by Jorhat Citra Khilpi, a report. A protest was called by Jorhat Citra Khilpi Group on 31st December, Tuesday at Millennium Park, Jorhat. The Citra Khilpi Group do their protest through their artistic way. স্বতঃস্ফূর্তভাৱে শিল্পীসকলে আহিছে। আহি লৈ তেওঁলোকে ৰং আৰু তুলিকাই এই চি ডবলে এখন আইন এখনৰ বিৰোধিতা কৰিছে আৰু তেওঁলোকৰ নিজৰ ৰং তুলিকাৰে নিজৰ মাতৃভূমিৰ প্ৰতি যিটো দায়বদ্ধতা আছে সেই দায়বদ্ধতাখিনি তেওঁলোকে প্ৰকাশ কৰিব বিচাৰিছে। আৰু ইয়াৰ দ্বাৰা সকলোকে এই বিৰোধিতাৰ যিটো প্ৰচেছ চলি আছে, যিটো আন্দোলন চলি আছে, সেই আন্দোলন। A report by Simanta Madhav Borua, News Now 24/7, Jorhat. On 2nd January 2020, inaugurated a gorgeous showroom of Pat Mugar cloth. A special report of News Now.
In Jorhat City at Old Balibag on 2nd January Thursday, a Pat Muga showroom namely Zuron is opened by veteran actress Geetavali Rajkumari. In this occasion, Rajkumari said to our correspondent about the showroom. পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক মই নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি আচলতে খুব ভাল লগা এটা সময় নতুন বছৰৰ প্ৰাক্ষণতে মই আজি এখন কাপোৰৰ অত্যাধুনিক এটা শ্ব'ৰুম ইনগ্ৰেট কৰিবলৈ আহিছোঁ যাৰ নাম জুৰুণ নামটো খুব ভাল লগা খুব আপোন আপোন লগা আমাৰ অসমীয়া মানুহখিনিৰ কাৰণে আৰু খুব ভাল লাগিছে তেওঁলোকৰ কালেকশ্যনসমূহ দেখিছোঁ আজিকালিতো আমি সকলোৱে জানো কম্পিটিশ্যনৰ যুগ এটা যোৰহাটত ইতিমধ্যে বহুকেইখন আছে পাটৰ কাপোৰৰ দোকান কিন্তু ইয়াৰ মাজতে তেওঁলোকৰ খুব এক্সেপশ্যনেল কিছুমান ডিজাইন মই দেখিছোঁ গম পাইছোঁ যে তেওঁলোকে নিজে গৈ নিজে এটা আগভাগ লৈ পেলাই তেওঁলোকে শালত কাপোৰখিনি বয়াই আনিছে গতিকে এটা ইউনিক কাপোৰৰ ডিজাইনবিলাক এটা ইউনিক মই ভাবোঁ যোৰহাটবাসী ৰাইজৰ খুব ভাল পাব এইখন জুৰুণৰ পৰা তেওঁলোকে কাপোৰসমূহ ক্ৰয় কৰিলে আৰু মই আচলতে নিজেও আজি এযোৰ কাপোৰ কিনিছোঁৱেই ইয়াৰ পৰা গতিকে মই মোৰ ফালৰ পৰা সমূহ যোৰহাটবাসী ৰাইজক মই এইটো জনাবলৈ ভাল পাওঁ যে আপোনালোক আহক জুৰুণলৈ খুব এক্সেপশ্যনেল কোৱালিটিৰ খুব ভাল ভাল কাপোৰ খুব সুন্দৰ ডিজাইনৰ সৈতে আপোনালোকে পাট মুগা টচ সকলোতে বিচাৰি পাব হয় নমস্কাৰ প্ৰথমতে সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ জুৰুণ চিল্ক হাউচৰ ফালৰ পৰা আজি আমি যোৰহাটৰ পুৰণি বালিবাট পথত আপোনালোক অসমীয়া থলুৱা সাজ পোছাক পৰিধানৰ সামগ্ৰী জোৰোণ চিল্ক হাউচ আজি শুভাৰম্ভ হৈছে ইয়াতে আপোনালোকে উৎকৃষ্ট মানদণ্ডৰ পাট মুগা আমাৰ অসমীয়া গামোচা বোৱা কাপোৰ সকলোখিনি পাব সুলভ মূল্যত উপলব্ধ আপোনালোকে পাব উৎকৃষ্ট মানদণ্ডৰ সামগ্ৰী আমি ইয়াতে আপোনালোকক দিবৰ কাৰণে সদায় চেষ্টা কৰিম তাৰ কাৰণে আপোনালোকৰ আশীৰ্বাদ আপোনালোকক সহায় লাগিব আৰু আপোনালোকে সকলোৰে উপস্থিতি সদায় আমাক কামনা কৰিলোঁ ধন্যবাদ A report by Simonto Madhav Borua, News Now 24x7, Jorhat. Good news for music lovers. Released a new album, Banbati. A report. This new year, a new album released by singer Nobonil Hazorika. A beautiful song sing by Nobonil, Where So a Beautiful Landscape of Our Village. The album name is Banbati. Music arranged by Polash Gogoi and also lyrics by Bhupen Adnan. আমি এটি গীত কৰি আছিলোঁ বানবাটি বুলি এটি এলবাম কৰি আছিলোঁ আচলতে এলবামটোৰ নাম বানবাটি তাৰে এটি গীত আজি মুকলি কৰিছোঁ আমি যোৰহাটৰ পৰা আমি গীতটি সংগীত কৰিছিল আমাৰ সকলোৰে পৰিচিত পলাশ গগৈ আৰু গীতটি লিখিছিলে কথা আৰু সুৰ ভূপেন আমলান মৰমৰ ভাইটি আৰু গীতটি মই গাইছিলোঁ গতিকে আজি গীতটি শুভ উন্মোচন কৰিছোঁ আমি গতিকে সকলো ৰাইজে গীতটি এবাৰ শুনি চাব আৰু আমাক আগলৈ কাম কৰিবলৈ যাতে উৎসাহ উদ্দীপনা দিয়ে তাৰ কামনা কৰিছোঁ আৰু আমি আশাবাদী যে গীতটি ভাল পাব ৰাইজে শুনি সেইখিনিকে ক'ম আৰু আপোনাৰ আজি এই গীতটি আমি নতুন বছৰ হিচাপে আমি সমূহ ৰাইজলৈ উপহাৰ হিচাপে আগবঢ়ালোঁ গীতটো এনেই বৰ্তমান কিহত উপলব্ধ হ'ব গীতটি আপোনাৰ এ ৰিপৰ্ট বাই সিমন্ত মাধৱ বৰুৱা নিউজ নাও 24x7 যোৰহাট In the eve of New Year 2020, our News Now team was going to Kaziranga National Park and our one of the members performed a beautiful Bihukuriya song. Let's see the song. Thank you.
বাজিছে কিনুখিনা পেপা ত্রিনিয়ায় মাতিছে মো আহিছে কি জানি বহাগৰ বিহুতি মন জুৰাই যাব memorable moment of the Kaziranga National Park and the planet of wild animals. Evening news. Thanks for watching News Now 24/7 Jorhat.